তিনি যুবকৰ সন্ধান লাগে যোৰহাট আৰক্ষীক। তৰাজনত যুৱকে সংঘটিত কৰিছে বৰ্বৰ কাণ্ড। ছাত্ৰী নিবাসৰ সন্মুখত ছাত্ৰীক নিৰ্যাতনৰ অভিযোগ। প্ৰথমে মন কৰক ফটোত থকা তিনি যুৱকলৈ। যদি আপুনি কোনো এজনক চিনি পাইছে তেনেহলে খবৰ দিয়ক যোৰহাট আৰক্ষীক, কাৰণ তিনি যুৱক যোৰহাট আৰক্ষীৰ বৰ্তমান মোষ্ট ৱান্টেডৰ তালিকাত। এতিয়া শুনক তিনি যুৱকৰ কুকৰ্ম। বাইক বা স্কুটিৰে আহি তৰাজানৰ এটা ছাত্ৰী নিবাসৰ সন্মুখত ৰৈ তিনি যুৱকে প্ৰায় প্ৰদৰ্শন কৰে গুপ্তাংগ। বহুদিন ধৰি লম্পট তিনি যুৱকৰ বাবে বাহিৰলৈ ওলাব নোৱাৰা অৱস্থা ছাত্ৰী নিবাসৰ ছাত্ৰীৰ। মানসিক বিকাৰগ্ৰস্ত লোককো চেৰ পেলাই তিনি যুৱকে কৰা কুকৰ্ম একাংশ ছাত্ৰীয়ে আবদ্ধ কৰিলে মোবাইলৰ কেমেৰাত, য'ত স্পষ্ট হৈছে সকলো কুকৰ্ম। ছাত্ৰীসকলে দীৰ্ঘদিন ধৰি সন্মুখীন হৈ অহা এই সমস্যাৰ প্ৰমাণ লৈ শেহতীয়াকৈ কাষ চাপিলে আৰক্ষীৰ। আৰক্ষীয়েও এটা গোচৰ ৰুজু কৰি সন্ধান কৰিছে তিনি যুৱকৰ। ৰাইজলৈ আৰক্ষীৰ আহ্বান, কোনোৱে তিনি যুৱকক চিনি পালে খবৰ দিয়ক আৰক্ষীক। নাম ঠিকনা গোপনে ৰাখি আৰক্ষীয়ে কৰিব ঘটনাৰ তদন্ত। যি সময়ত নাৰী সুৰক্ষাৰ স্বাৰ্থত সকলো উঠি পৰি লাগিছে, তেনে সময়তেই যোৰহাটত তিনি যুৱকৰ কাণ্ড পোহৰলৈ অহাত সকলোৱে দাবী তুলিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰক তিনি লম্পটক। যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।